পুনৰ নতুন ভিডিঅ' এটালৈ মই ৰজি। এতিয়া মই এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। ইয়াতে এনেকৈ গাঁঠি এটা দি লৈ ইয়াতে 10টা চেন বনাম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এতিয়া এনেকৈ 10টা চেন বনাই লৈ ইয়াতে প্ৰথম বনোৱা চেনটোত এনেকৈ জইন কৰি দিলোঁ। ইয়াতে এনেকৈ জইন কৰি আকৌ ইয়াতে 5টা চেন বনাই ইয়াতে 5টা চেন বনাই লৈ ইয়াৰে মাজত এনেকৈ লৈ ইয়াতে এইটোত এনেকৈ জইন কৰি দিম। এইটোত এনেকৈ জইন কৰি এতিয়া ইয়াতে মই এনেকৈ 6 বাৰ বনাই দিম। এইটোত 6 বাৰ বনাই লৈ এতিয়া এইটোত আকৌ এনেকৈ বনাই দি দিলোঁ। ইয়াতেও এনেকৈ 6 বাৰেই বনাই দিম। এনেকৈ 6 বাৰ এইটোত বনাই লৈ এইটোত 6 বাৰ বনাই লৈ ইয়াতে এতিয়া এইটোত দি দিম। এইটোত এনেকৈ ইয়াতেও এনেকৈ 6 বাৰেই দি দিম। এইটোত এনেকৈ 6 বাৰ দি লৈ ইয়াতে কাটি নিদিওঁ। এইটো ইয়াতে এনেকৈ এই ঊলটো ইয়াতে এনেকৈ জইন কৰি দিম। এনেকৈ জইন কৰি ইয়াতে এনেকৈ গাঁঠি দি দিলোঁ। এতিয়া এইটো ইয়াতে এনেকৈ গাঁঠি দি ওলাই থকা ঊলটো এনেকৈ কাটি লৈ এতিয়া ইয়াতে মই এনেকৈ ইয়াতে এনেকৈ 4টা চেন বনাই ইয়াতে এতিয়া এনেকৈ দুবাৰ দি ইয়াতে এনেকৈ দি দিলোঁ। আকৌ এনেকৈ দুবাৰ দি ইয়াতে চাইডৰ চেনত এনেকৈ দি দিলোঁ। ইয়াতে মই প্ৰতিটোতে এনেকৈ দুবাৰকৈ দি এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি ল'ম। এতিয়া এইটো এনেকৈ বনাই লৈ ইয়াতে মই প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দি দিম। এনেকৈ জইন কৰি ইয়াতে এই মাজৰ এই ডিজাইনটো এতিয়া এইটো সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে এইটো এতিয়া ইয়াতে এনেকৈ লৈ ইয়াতে এইটো কালাৰত এনেকৈ দি এতিয়া ইয়াতে এনেকৈ এনেকুৱা এইটো এনেকৈ লৈ ইয়াতে চেন আকৌ এনেকৈ 4টা চেন বনাই এতিয়া এনেকৈ দি দুবাৰ এনেকৈ দি এতিয়া এনেকৈ এইটোত এনেকৈ দি দিলোঁ। আকৌ ইয়াতে চাইডৰটোত এনেকৈ আকৌ ইয়াতে দুবাৰ দি
দুবাৰ এনেকৈ ইয়াতে চাৰিটাত দুবাৰ দি মাজত এটাত তিনিবাৰ দিম এনেকৈ এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম চাৰিটাত এবাৰকৈ একে দুবাৰকৈ দি এটাত তিনিবাৰ এনেকৈ দি এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি ল'ম এতিয়া এইটো এনেকৈ এইটো বনাই ইয়াতে এই প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দিলোঁ ইয়াতে এনেকৈ জইন কৰি ইয়াৰে এইটো এনেকৈ বনাই লৈ ইয়াতে এতিয়া এইটো ইয়াতে এনেকৈ দি দিম এইটো এনেকৈ দি ইয়াতে প্ৰতিটোতে এই ৰাউণ্ডটোত প্ৰতিটোতে এনেকৈ এবাৰকৈ দি দিম এইটো এনেকৈ এবাৰকৈ এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি ল'ম এইটো এতিয়া ইমানলৈ বনাই লৈ এতিয়া ইয়াতে এনেকৈ চেইন বনাই ইয়াতে এইটো ইয়াতে এনেকৈ জইন কৰি দি এইটো ৱালত থোৱাৰ কাৰণে এইটো মই এইটো এনেকৈ বনাই মই এইটো প্ৰতিটোতে এনেকৈ বনাই এইটো ইয়াতে এনেকৈ 6 বাৰ বনাই দি এইটো ৱালত থোৱাৰ কাৰণে মই এইটো কৰি দিছোঁ এতিয়া এইটো এনেকৈ সম্পূৰ্ণ কৰি ল'ব লৈ ইয়াতে এইটো মই এইটো চাওকচোন ইমান মৰম লগা হৈ যায় ঠিক এইটো ওপৰৰ ডিজাইনটো এইটো হৈ গ'ল এতিয়া এইটো মই এনেকৈ বনাই সম্পূৰ্ণ কৰিছোঁ ইয়াতে বনাই এইটো মই এইটো সাইডৰ এই ডিজাইনটো এতিয়া দেখুৱাম ইয়াতে এইটো এনেকৈ দি ইয়াতে এনেকৈ 5টা চেইন বনাই লৈ ইয়াতে এনেকৈ 5টা চেইন বনাই লৈ ইয়াতে এইটো এনেকৈ টানি লৈ ইয়াতে এনেকৈ 5 বাৰ দি দিছোঁ এনেকৈ ইয়াতে এনেকৈ 5 বাৰ দি ইয়াতে এইটো মণি ডিজাইন বনাই ইয়াতে আকৌ ইয়াতে এনেকৈ 5 বাৰ দিছোঁ দি আকৌ এইটো বনাই এইটো মই এইটো এনেকৈ গাঁঠি দি সম্পূৰ্ণ কৰিছোঁ এইটো ইয়াতে মই এইটো এতিয়া উলিয়াই এতিয়া মই ইয়াৰে এইটো ডিজাইন এইটো কেনেকৈ বনালোঁ এইটো দেখুৱাই দিম এতিয়া এইটো ইমানলৈ এইটো বনাই লৈ এইটো বনাব এইটো দিব নালাগে এইটো বনাই লৈ ইয়াৰে মাজত এইটোত এতিয়া মই ইয়াতে এইটো বনাই দেখুৱাম এইটো ইয়াৰে এইটোত এনেকৈ প্ৰতিটোতে ইয়াতে
4বাৰ বনাই লৈ ইয়াতে এনেকৈ দি 2বাৰ দি ইয়াতে যিটোৰ পৰা আৰম্ভ কৰিলোঁ তাত এইটোত এনেকৈ দি দিলোঁ। এইটো এনেকৈ দি দিলোঁ আৰু ইয়াতে প্ৰতিটোতে এনেকৈ ইয়াতে 2বাৰ কৰি দিলোঁ। ইয়াতে 2বাৰ কৰি দি মাজৰটোত 3বাৰ দি দিলে এইটো সম্পূৰ্ণ হৈ যাব। এইটো ইয়াৰে এটাত 3বাৰ দি বাকীকেইটা 2টাকৈ দিলে এইটো সম্পূৰ্ণ হৈ যায়। সম্পূৰ্ণ হ'ল। এতিয়া এনেকৈ বনাই লৈ এইটো ইয়াতে এনেকৈ জইন কৰি দি দিলে এইটো এনেকৈ ইয়াতে এনেকৈ জইন কৰি দি দিব। দি ইয়াতে এই মণি চেইনটো এইটো বনাই দি দিলে এই মাজৰ ডিজাইনটো এইটো হৈ গ'ল। এতিয়া এইটো মাজৰ ডিজাইনটো এতিয়া মই এনেকৈয়ে বনাইছোঁ। ঠিক এইটো মই এনেকৈয়ে বনাইছোঁ আৰু ইয়াতে মণি চেইন বনাই এইটো ইয়াতে জইন কৰি দি দিছোঁ। আৰু এইটো মই কালাৰটো এইটোত মই এনেকৈ বনাই লৈ এইটো এবাৰ বনাই দি দিছোঁ। এইটো ইয়াতে 2বাৰ দি দিলোঁ। এনেকৈ এই ডিজাইনটো মই এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এইটো মৰম লগা হোৱাৰ কাৰণে আপোনালোকক দেখুৱালোঁ। আপোনালোকেও বনাই চাব। পুনৰ নতুন ভিডিঅ' এটা লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।